Ojalá lo tenga.
আৰু ঠিক ৰিকুৱেষ্ট আছিল টুকুন দে গীতটো ৰিকুৱেষ্ট আছিল ন টুকুন দে গীতটো গাইছো বাবাজীটো পিছত ট্ৰাই কৰিম বাৰু দিয়ক লাটু দা ক'ত গ'ল লাটু দা ঠিক আছে বাৰু টুকুন দে গীতটো গাইছো গাইছো আৰু সকলোৱে নাচে ভাল লাগিব লাটু দা পাতিছে ইয়ালৈ লাটু দা আৰু অংকন দা আহিব লাগে নাচিব লাগিব সকলোৱে একো নাই নাচিলে নাচিব পাৰিব সকলোৱে বিশেষকে লাটু দাই ৰিকুৱেষ্ট কৰিছে এইটো লাটু দাৰ কাৰণে গাইছে বিশেষকে দেই অলপ হাত চাব লাগিব সকলোৱে
মানুহৰ বাবে সংস্থাৰ উপসভাপতি প্ৰদীপ কলিতা তেখেতক ঘোষণাকক্ষত বিচৰা হৈছে। বিহু এটি গাইছোঁ দেই, দাদাই ৰিকুৱেষ্ট কৰিছে। ঠিক আছে, এইবাৰ বিহু গাইছোঁ। এটি ঘোষণা আমাৰ মৰমৰ শিল্পী লক্ষ্য ডেকাৰ সংগীতত খুব আনন্দিত হৈছে সকলো। ৰবীন্দ্ৰ গিৰিয়ে এটি শকত ধনৰ টোপোলা পুৰস্কাৰ হিচাপে আগবঢ়াইছে লক্ষ্য ডেকাক। পুৰস্কাৰ দিয়ে গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। ধন্যবাদ দেই, একেবাৰে। আৰু সদায় মাতিব, এনেকৈ আহিম বাৰু। আৰু দাদাই ধন্যবাদ দিছোঁ দেই। সংস্থাৰ উপসভাপতি প্ৰদীপ কলিতা দে তেখেতক ঘোষণাকক্ষত বিচৰা হৈছে। ঠিক আছে, ঠিক আছে, দাদা ফটো মাৰি লওঁ। এতিয়া আমি ঘৰুৱা ভাবি দেই, মই গায়ক নহয়, মাত্ৰ আপোনালোকৰ মাজত একেলগে সকলোৱে ফূৰ্তি কৰিছে। জলদি বিহু লাগে, বিহু দেৰি হৈছে। ঠিক আছে, বিহু গাব গৈছে যে বিহু গাইছোঁ, বিহুৰ বতৰ। জুবিনৰ বিহু লাগে। মিছ কৰি বিহুটো গাইছোঁ সকলো গীত গাম একেলগে। গাইছোঁ বিহু গাইছোঁ, সকলোৱে গাম বিহু একেলগে আছে। ঐ ছোৱালী ধুনীয়া, ঐ মাগুৰ বৰণীয়া, ঐ খবাৰে, ঐ ছোৱালী উত্তমে বিহু নাচিছে, মই জানো এতিয়া নাচিব লাগিব। এই গীতটো মই উত্তমৰ পৰা শিকিছোঁ।
বাইদেউহঁত আছে জোকাওঁতে বিহু বুলি ক'লে জোকা এটা বুজায় জোকাইছোঁ অলপমান কেইজনী ছোৱালী চিনিবকে নোৱাৰি মুখত মিচিকিয়া হাঁহিয়ে হয় বুলি ক'ব জোৰ চাই ল'ব ভাল লাগিব সেইজনী ছোৱালীক চিনিবকে নোৱাৰি মুখত মিচিকিয়া হাঁহিয়ে সেই আজি বোলে বাইকত সেই কালি বোলে মাৰুতি তাৰপিছত কি বাৰু সেই পৰহিলে কিছনা মোৰে চেনিমাই বুকুখন মোৰ বিষায় এতিয়া বোলগে তাহাৰ মনৰ কথা ক'বলৈ এইটো কমন বিহু গান মই গাইছোঁ গান মই গাখীৰৰ পোৱালি নকয় সঁচা কথা গাখীৰত পানী দিওঁ বুলি এই আজিকালি ছোৱালীক চিনিবকে নোৱাৰি দহজনকৈ ভালে পায় মাজতে বুৱতী চৰাই হোৱা হ'লে উৰি গ'লোহেঁতেন কি বাৰু সেইটোতে দুপাখি লৈ মন আৰু এবাৰ আছিল নে গীতটো দেখিছে তোৰ হৈ পান মোৰ গঢ়িবৰ মাজতে বুৱতী চৰাই হোৱা হ'লে উৰি গ'লোহেঁতেন দুৱাতে দুপাখি লৈ মন্দিৰ এবাৰ শিখৰখিনি গাইছোঁ মই কেনেকৈ চৰাই কেনেকৈ কবিতা
কৰিছিল অলপ ভোজপুৰি দিব গীত গাব পাৰি ন একো নাই বাৰু দেই নাচিব পাৰে বিহু গালো বাৰু এইবাৰ ভোজপুৰি গাইছে এটি সকলোৱে নাচিব একেলগে একো নাই মাঘ বিহুত গাব পাৰি বহাগ বিহুত নাগায় বাৰু বেলেগ কথা মাঘ বিহুত ফূৰ্তি কৰে ভোগৰ উৎসৱ যিহেতু মাঘ বিহুত ফূৰ্তি কৰে একো নাই বাৰু সকলোৱে ফূৰ্তি কৰিছোঁ ঠিক আছে বাৰু যেহেতু আমাৰ কংকনাতে কৈছে যে হিন্দী গীত বা হেৰি গাব নালাগে কৈছে বোলে আমাৰ কমিটিৰ পৰা কৈছে গাব নালাগে এইবাৰ নাগাওঁ বাৰু বেলেগ গীত গাইছোঁ বাৰু ঠিক আছে বাৰু আমি এতিয়া বাগানীয়া গীত গাইছোঁ হিন্দী গীত নাগাওঁ ঠিক আছে বাৰু ঠিক আছে এইটো আমি সংস্কৃতি যিহেতু কথা আছে ফূৰ্তি কৰিলোঁ বুলি ঘটি এইটো কথা নহয় যে আমাক আমি হিন্দী গান গাম বাৰু ঠিক আছে বাৰু এইটো কি নাচিব পৰা গীত একো নাই কিন্তু বেলেগ গীত গাইছোঁ হিন্দী গীত গোৱা মানা আছে মই ক'লো দে বেয়া নহ'ব অসমীয়া গাইছোঁ দীপেন বৰাই টিকেট গাইছোঁ ঠিক আছে বাৰু ঠিক আছে ঠিক আছে ঠিক আছে যিহেতুকে আমাৰ অসমীয়াৰ এইটো বিহু সেয়ে আমাৰ গায়কে যেনেকৈ গায় আমাৰ সন্তুষ্টি হৈছে কোনেও যাতে আপত্তি নকৰে তাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ মই বিশেষভাৱে অনুৰোধ কৰিছোঁ হিন্দী গীত গাব নালাগে ন খুৰা না আপুনি কৈ দিয়ক আপুনি মাইকত কৈ নহ'লে মই হিন্দী গীত গাব লাগিব আমাৰ এইটো অসমীয়াৰ বিহু এতিয়া পৰিস্থিতিটো অলপ বেলেগ হৈ আছে অসমত পৰিস্থিতি বেলেগ হৈ আছে গতিকে আমি অসমীয়াৰ কৃষ্টিটো বচাই ৰাখিব লাগে একদম মাফ কৰিছোঁ আমি ধন্যবাদ হেল্ল' দীপেন বৰুৱাৰ গীত গাইছোঁ ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে আৰু বিশেষ দেৰি নকৰোঁ দুটি গীত গাম তাৰপিছত শেষ কৰিম বাৰু ৰাতিপুৱাই দিব বোলে এনেকৈ তাতো একবার গাইছোঁ অসমীয়া গীতে গাম আৰু বাগানীয়া গীত আমাৰ যিটো অসমৰে এটি সংস্কৃতি বাগানীয়া বাৰু চব গ্ৰুপে আৰু ৰিকুৱেষ্ট কৰিছে এটা আকৌ গাম বাৰু ঠিক আছে কি কৈছে দীপেন বৰুৱাৰ গীত গাইছোঁ আপোনাৰ কাৰণে গাইছোঁ অঁ ঠিক আছে আৰু ইয়াত এটি গীত গাম ওচৰত শেষ কৰিম ৰাতি হৈছে অনুষ্ঠান ঠিক আছে ক্যামেরা করি চিলিকা চিলিকা চিটিকি চলি কাকরতে পড়ে চিলিকা চিলিকা করা কাকরে চিটিকি চলি কাকরতে পড়ে চল করতে সময়ের টিকনিয়া আলে ওরে মামা চিলিকি চিলিকা করা কাকরে Oh,
জীবন তুলে দিয়া ও ও বাইরে জীবন খেলা নকরিবা হেলা রঘুমলা হই তুমি দিয়া কাঁদা বাইরে সে কবলে চিন্তাই চিন্তা নাচে না Injil hotel di Jawa, Injil bakar Indonesia de Papa, boleh macam apa? Oh oh artis di homo Islam, jadi naikin, kami rame cipono, hure homo yang dikonia, hane udah rumah, kecil orang katore, kecil katore, oh Chili kakara kore, siti chili kakara te kore, olo kore luang kuli, komoyo si kori ar ale ure maha. Chili kakara kore, siti chili kakara te kore, olo kore luang kuli, komoyo si kori ar ale ure maha. Chili kakara kore. এবার সেলফিটো রিকোয়েস্ট কৰিছে কোনোবা এজনে গাই দিছে এইটো সেলফি এইটো বাগানীয়া গীত গাব পাৰি চলগুৰিটো অলপ গাই দিছে বাৰু আকৌ বান্দাই গাব কৈছে আৰু বেছি দেৰি অনুষ্ঠান দীঘলীয়া নকৰো কাৰণ ৰাতি হ'ল দেখি কাম আৰু চৌধুৰী ৰায় আমাৰ প্ৰশাসনৰ পৰা নিৰ্দেশ আছে 12টাৰ আগে আগে আমি শেষ কৰিব লাগিব আৰু 10 মিনিট আছে ঠিক আছে 1 মিনিট মই এটা বিশেষ গীত ৰিকুৱেষ্ট কৰিছিল দাদা এজনে বিশ্বজিৎকে এটা হাত চাপৰি দিব লাগে দেখে মাইজাম গীত ৰিকুৱেষ্ট কৰিছিল মাইজাম গীতটো তেখেতৰ বাবে গাইছোঁ বাৰু তাৰপিছত আকৌ গাম বাৰু তেখেত গাইছোঁ ঠিক আছে সকলোৰে গীত যিখিনি পাৰোঁ ৰিকুৱেষ্ট কৰিছে গাব চেষ্টা কৰিছোঁ ইয়াৰ পাছত যেহেতু বিশ্বজিতে কৈছে মাইজান গীত গাইছোঁ তাৰপাছত বান্দাই যে গীত গাইছোঁ কৈছিল চলগুৰিটো লাষ্টত গাই দিম বাৰু ঠিক আছে আৰু একবাৰ অলপমান আমাৰ পেটাৰ্ণটো বদলাই দিছোঁ দেই অকল অৰিজিনেলটো অলপ বেলেগ কৰি গাইছোঁ খুব ধুনীয়াকৈ ৰিকুৱেষ্ট কৰিছে বিশ্বজিতৰ থেংকছ এইবাবে এইটো আমাৰ মাজত নাই এই গীতটো যিটো ৰচয়িতা বা তেখেত খুব ভাল এজন কণ্ঠশিল্পী আছে ঋতিক দত্ত তেখেতে বহুত ধুনীয়া গীত ৰিকুৱেষ্ট কৰিছে এইটো আমাৰ আজিৰ প্ৰজন্ম সেইবোৰ গীতবোৰ শুনাই নাই
কিন্তু আজি সময় নাই যদি পিছত ভৱিষ্যতে তেনেকুৱা দিন আহে মই নিশ্চয় গাম তেখেতৰ কিন্তু মই সকলো গীত উঠাই থৈ দিছোঁ গাইছোঁ তেখেতে খুব ধুনীয়া গীত গাইছোঁ ইয়াৰ পিছত এটি গীত গাম আৰু অনুষ্ঠান শেষ কৰিম ঠিক আছে ভাষণ লাগিব
ধুনীয়া দেই ভাল লাগিল ইমান সহযোগ কৰা ভাই একেবাৰে শেষত এটি গীত গাইছোঁ লাষ্ট গীত গাইছোঁ আৰু প্ৰশাসনৰ পৰা বোলে জোৰ কৰিছে যে বন্ধ কৰিব লাগে সেইবাবে গাইছোঁ বিহু গাই শেষ কৰোঁ নেকি শেষত বিহু গাই শেষ কৰোঁ ন খুব ধুনীয়া বাৰু ঠিক আছে চেল্ফিটো গাই দিছোঁ বাৰু বহুত ৰিকুৱেষ্ট কৰি আছে এইটো শেষ দেই একেবাৰে অনুষ্ঠান শেষ এইটো গীতৰ পিছত আৰু বিশেষকৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কংকন দাক আৰু গোটেই মানুহৰ বাবে স্বেচ্ছাসেৱী সংস্থাৰ সকলো কৰ্মীবৃন্দ খুব ভাল লাগিছে এনেকৈ সদায় অনুষ্ঠান পাতি যাওক আৰু লগতে ইমান সময় মোৰ তথা এই গোটেই প্ৰগ্ৰেমখন ভাল হোৱাৰ আৰু এটি কাৰণ এটি আছে আজি ধৰক 7:30 বজাতে অনুষ্ঠান আৰম্ভ হৈছে ভাল হোৱা মানে কথাটো মানে প্ৰগ্ৰেমটো আৰম্ভ হোৱাৰ পৰা ভাল কৰিছে কেইটামান মানুহে কিন্তু প্ৰগ্ৰেমটো ভাল কৰিছে সেই মানুহকেইজন চিনাকি কৰিছোঁ মোৰ বন্ধু এই পেট বজাইছে এই নিতুল দাস এটা জুইছে হাত চাব লাগিব আৰু এবাৰ চিনাকি কৰিছোঁ এই বাবু দা মোতকৈ বহুত চিনিয়ৰ বহুত পুৰণি পেডিছ অসমৰ এনেকুৱা এজন শিল্পী আছে তেখেতে বুজোৱা নাই আজিলৈ মই সেইকাৰণে জুইছে হাত চাবৰ বাবু দাৰ বাবে আৰু এইজন আমাৰ একেবাৰে খুব ধুনীয়াকৈ বজাই আছে দেই আমাৰ মাজত কিন্তু গীত নাই গোটেই কাম কিন্তু কীবৰ্ডে কৰি আছে এঞ্জেলৰ বাবে ধন্যবাদ জোৰছে এটা হাত চাপৰি আৰু এইজন একেবাৰে চিনিয়ৰ মানুহ দেই এই জিতুল দাহঁতৰ লগত তেতিয়াই বজোৱাৰ এজন শিল্পী এতিয়াই বজাই আছে অতনুদাকে জোৰছে হাত চাপৰি এটি আমি এইখিনিতে এটি ঘোষণা আছে এগৰাকী ব্যক্তি শুভাকাংক্ষী আমাৰ মাজত আছে তেখেতক আমি সন্মান জনাব বিচাৰিছোঁ মনোজ ভট্ট তেখেতক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ গানটো গাই শেষ কৰিব লাগে আৰু কৰিব পাৰিছোঁ কিন্তু গাইছোঁ দেই মনোজ ভট্ট গানটো গা আৰু বিশেষকৈ চাউণ্ডৰ ক্ষেত্ৰত যিটো এটা কথা কৈ লওঁ দেই এই মঞ্জিতা আছে বহুত তেখেতে সদায় জড়িত হৈ থাকে এটা মঞ্জিতাকে জোৰছে হাত চাপৰি দিওঁ দেই আচলতে মই কৈছোঁ সকলোৱে জোৰছে হাত চাপৰি দিওঁ মঞ্জিতা তেখেত বহুত হেল্পফুল মানুহ হয় আৰু তেখেতে মই দেখিছোঁ তেখেতে নিজৰ যিখন মানে দোকান আছে বা তেখেতৰ যিটো বিজনেছ প্লেচ তাতে বিভিন্ন অনুষ্ঠান পাতি থাকে তেখেতে লাচিত দিৱস হওক বা ভূপেন হাজৰিকা দিৱস হওক অসম ৰক্ষা তেনেকৈ নহয় অসম ৰক্ষাৰ বাবে আমি কাম কৰিব লাগিব আৰু আমি স্মৃতি জনাব লাগিব সেইবাবে মঞ্জিত দাক আমি ধন্যবাদ এটা জোৰছে হাত চাপৰি ধন্যবাদ আমি এইখিনিতে আমাৰ শুভাকাংক্ষী মনোজ ভট্ট তেখেতক আমি এখনি গামোচাৰে সন্মান জনাব বিচাৰিছোঁ আৰু সন্মান জনাব আমাৰ সক্ৰিয় সদস্য কমল বৈশ্যই এয়া মনোজ ভট্ট আমাৰ শুভাকাংক্ষী ধন্যবাদ শেষৰ গীতটো গাইছে সকলোৱে নাচিব ভাল লাগিব এইবাৰ কিন্তু কংকনদাও নাচিব লাগিব আৰু আমাৰ নাটখোৱা নাচিব লাগিব গীতটোত একেবাৰে নাটখোৱা একেবাৰে ৰিকুৱেষ্ট আমাৰ পৰা সকলোৱে নাচ আৰু আমাৰ প্ৰদীপ খুৰাও আছে তেখেতো নাচিব লাগিব আৰু মঞ্জিতা লাষ্ট গীত একেবাৰে সকলোৱে আহিছে ভাল লাগিব
थोड़ा चांस लेके थोड़ा डांस मार ले मेरा ये दिल में हर एक सेल्फी ले ले सेल्फी थोड़ा थोड़ा ले सेल्फी ले ले सेल्फी थोड़ा थोड़ा ले Thank you, Gorobi. Our next one look